ভিডিঅ'টো আৰম্ভ হোৱা আগতীয়াকৈ ক'লোঁ যে ভিডিঅ'টো দীঘল হৈছে, আৰু কিয় দীঘল হৈছে এইটো ভিডিঅ'টো চালেহে গম পাব কিয় দীঘল হৈছে ভিডিঅ'টো। চাওক, স্কিপ নকৰাকৈ গোটেই সম্পূৰ্ণ ভিডিঅ'টো চাওক। Assalamualaikum, myself Samarakoha. Welcome to my channel SH Vlog. So, as you know, Sunday as Sunday, Sunday, ke hoba hoba koi thaku ami. Kintu aji mane apunar exciting bolin hoy. Mane amar Gwalpara eta mane Rabha Hasan festival eta hoye ase amar Gwalpara te. So, tare pora mane phone ahil. Tar mane aji hetu festival last day hoy. Hoy last day mane eta video banabo lage. মানে গোটেইখিনি মানে কেনেকুৱা কেনেকুৱা কি হৈ আছে তাতে সবখিনি দেখুৱাব লাগে। চ' ফোন কৰিলে তাই আমি ওলাই দিলোঁ পটকৈ যাব, মানে বিকজ চানডে চানডে ক'ত পাৰোঁ গৈ থাকোঁ এনেও যদি নহ'লেও। চ' এতিয়া যাম তাত, কি কি হয় চব দেখুৱাম আপোনালোকক, চাই থাকক ভিডিঅ'টো, স্কিপ নকৰিব। অ' আৰু এটা কথা আছে আপোনালোকক যে মই এটা মই বুলি নহয় মই আৰু যদি এটা ভিডিঅ' এটা বনাম আপোনাৰ আমাৰ গোটেই গোৱালপাৰাখনৰ মানে নিজৰ হোম টাউনটো। চ' সেইটোৰ কাৰণে মানে অলপ কি হৈ থাকিব মানে বনাম এটা ভাল চাই গোটেই মানে আমাৰ গোৱালপাৰাত যি যি আছে চব মানে গোটেইখিনি গোটেইটো দেখুৱাম আপোনাক। চ' ষ্টে কানেক্টেড ব্ৰো। বর্তমান সো আমি আহি পাই গেলো রাভা হাসং সাংস্কৃতিক ফাংশনটো যোনটো আহিছিল আমি। তো ইয়াত আহিলো, অহাৰ পিছত কেইটামান লোক কেইটামান লগ পালোঁ, লগ পোৱাৰ পিছত কল যে ইহঁতে আপোনাৰ পাৰ্কিংটো ফ্ৰী ইয়াত মানে আচৰিত লাগি গ'ল, পাৰ্কিংটো ফ্ৰী দিছে তাকে মানে অলপমান কি লাগি গ'ল পাৰ্কিংটো ফ্ৰী। ইয়াত আমাৰ ৰাভা হাসং কালচাৰেল সাংস্কৃতিক ফেষ্টিভেল ফেষ্টিভেল উৎসৱ সাংস্কৃতিক উৎসৱ। তো ইয়াত আপোনাৰ গেটখন বনাইছে বাঁহেৰে। ইয়াত লিখা আছে ৰাভা হাসং সাংস্কৃতিক সমাৰোহ
That way, it's our main festival too, and yet in the dukan, then jau bolok. So, our yet exhibition at a party sale. So, that go pele sao kiki bostu pao ami dat. Itu tentu dasar amar hosto helpi. Ya, muiur bunai se, gor bunai se, kargila bunai se, sob jatiya bosu bunai se. Exhibition ICLO, our artist, art gallery at ICLO. So, I have a lot of people who are in the world. So, I have a lot of people who are in the world. So, I have a lot of people who are in the world. Dot kawah muti hoy mok invite kore mu jao kote khomati pal tamurpur guwahati tar bisot e phale ka dhubri luke ene ei bongaigato aro goi na lage ketiar pra goi ase mane exhibition board apun potom 1999 opera start sate moi phal bota pao mane apunar sobi okar nightmare milanot
তাহলে আপনার ছবি যে আঁকিছে আপনি হ্যাঁ আপনি এনে ছবি কেতিয়া পড়া আঁকিছে একদম ফাস্ট মানে ফাস্ট মানে হুরু পড়া এনে স্কুল লাইফ পড়া এতিয়া এনে আপনার এনে আকো এতিয়া তো হে পেইন্ট টেন কইছো শিবা এনে কিমান বছর বছর হল আপনার ছবি আঁকা এতিয়া লগে ম এতিয়া লগে হইল মোর বয়স এতিয়া কোন মানে আপনি জানে যখন কিমান হব হইল 35 40 বছর মানে 45 বছৰ মানে ছবি আঁকি আছো এটো মোৰ হবি আৰু মই হেৰি অলপ প্ৰাইভেট স্কুলবিলাকৰ টিচাৰ কৰোঁ ড্ৰয়িং টিচাৰ মেৰিজ পাব্লিক স্কুল ছেণ্ট জেভিয়াৰ শংকৰদেৱ জাতীয় বিদ্যালয় আৰু পাৰ্চনেলি মই মোৰ নিজা স্কুলো আছে মানে গোৱালপাৰাত আছে বঙাইগাঁও আছে আৰু মোৰ ভাৰত গাঁও ল'ৰা ছোৱালী আহিলে মই ইমান ফিজ নলওঁ খুব কম মানে মোৰ পুথিভঁৰালটো ৰুই যাওঁ বুলিয়ে মই ল'ৰা ছোৱালীক মোৰ পুথিভঁৰালটো দি যাওঁ কিবা এটা দিয়ে আৰু মোৰ পৰা বহুত ল'ৰা ছোৱালী মানে নিজে ভৰিত থিয় দি খাব পৰা হৈছে সেইটো মই শান্তি পাইছোঁ খালি মোক যে সাৰ কয় সন্মান দিয়ে সেইটো মই ভাল পাওঁ ভাল লাগিল দাদার লগত কথা পাতি দাদাই কলে দাদার নিজের আর্ট স্কুলও আছে আমার গল্পও আছে পেন্ডিংৰ বিষয়ে দাদার কন্টাক্ট নাম্বারটো আর্টেন কৰি দিব মই দি দিম আপোনালোকে যদি কোনোবা আপোনাৰ ল'ৰা-ছোৱালীক যদি আর্ট শিকাব খুজি আছে দাদার স্কুল আছে শিকাব পাৰিব মই ডেসক্রিপশনত লিংকটো কন্টাক্ট নাম্বারও দি দিম আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকে ফোন কৰি পেলাই দাদাক জনাই দিব থ্যাংক ইউ থ্যাংক ইউ চ' ইয়াত আমাৰ খুৰাজনে গোটেই এক্সপ্লেইন কৰি দিব কোনটো বেচিছত মানে পেইণ্টিংবিলাক বনাইছে এইটো আমাৰ সাধাৰণতে অসমৰ গাভৰু ছোৱালী মাছ মাৰি খায় এইটো মই আঁকিলোঁ লিয়েণ্ডাৰ ভিঞ্চি আঁকিছে মই আঁকি চালোঁ মনালিছাৰ মনালিছা এখন তাৰপিছত এইটো মই কাশ্মীৰৰ এটা কাহিনী পঢ়িলোঁ কাশ্মীৰৰ এটা চিন সিহঁতে খাদ্যৰ অভাৱত ফল মূল খাই দিয়ে আছিলে এইটো মমতা খুব মৰমত বহি আছে কৃষকটোক লৈ এইটো সৃষ্টি হয় প্ৰথম পৃথিৱীত মানুহ অহা আদম আৰু ঈদ এইটো অষ্টযোৱা সূৰ্য লিপ্ত হোৱা পঞ্চ ৰত্ন ইয়াত পাঁচটা ৰত্ন আছে এইটো আমাৰ ৰাভাৰদেৱ এইটো অসমৰ চাহ বাগিচা য'তে মতে য'তে ত'তে দেখা নাযায় অসমৰ কিছুমান চকী কোণে এইবোৰ নাই ল'ৰা ছোৱালীয়ে এইটো চালে বাগানটো কেনেকৈ চিঙে কাটে সেইটো দেখা পায় এইটো সময় গুটি হ'ল মই গানৰ লগতো ছবি আঁকো সময়বিলাক তেনেকৈ আহে যায় এইটো জয়ন্ত হাজৰিকাতে গানো আছে সময় গুটিহীন এইটো বাৰ্থ লাভ হয় চৰাইবিলাক ভাল পোৱা প্ৰেম কৰাটো দেখাইছিলোঁ আৰু মই বাঁহৰ মূৰ্তি তাত বাঁহৰ কিছুমান আইটেম বনাওঁ মই সৰুতে মাৰ্বল খেলিছিলোঁ মাৰ্বলটো চকু বনাইছোঁ আৰু এইটো বাঁহ হয় বাঁহৰ মূৰা আৰু এইটো মই কিছুমান জইন কৰিছোঁ এইটো ইগল হৈছে তলৰ সাপ ইগলে সাপ ভাল পায় এই সাপটো ধৰিছে ইও অলপ জখম হৈছে মানে কামোৰ খাইছে আগৰ লাগিছে ই অলপ পিছত যাব আৰু গৈছে সেইটো তাৰ হেৰিটো পজিশ্যনটো তাৰপিছত এইটো মানে এটা গৰখীয়া সেইটো বিহুত ঘৰত মানে বিহু মাগিব নোৱাৰে সি মানে মহৰ পিঠিত উঠিয়ে পেপা বজাই বগুলি চৰাইবিলাক নাচি আছে সেইটো আৰু মালিকৰ আন্তৰত থাকিলেতো আৰু কামখিনি তাই কৰিবও লাগিব তাই এনজয় কৰিব নোৱাৰে আচ্ছা এইটো ছেভেন ছিষ্টাৰ হয় আগতে আছিলে আজিকালি নাইন ছিষ্টাৰ হৈছে এইটো অসমখন অসমীয়া ছোৱালী অসমখন অসমীয়া ছোৱালী দিছোঁ মেঘালয়টো গাৰো ছোৱালী এইটো ত্ৰিপুৰা হয় ত্ৰিপুৰা ছোৱালী এনেকৈ অলংকাৰ পিন্ধে আৰু এইটো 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 মিজোৰাম মিজো ছোৱালীবিলাক এনেকুৱা এইটো মণিপুৰী এইটো নাগালেণ্ড এইটো অৰুণাচল এইটো অসমত অসমীয়া ছোৱালী গাভৰু ছোৱালী মুগা ফুল পিন্ধে এইটো লাইভ ডেম হয় ইয়াৰ ডেম হৈছে লাইভটো সদায় বাপেকক জানিবলৈকে স্কুলত যাব নোৱাৰে লাইভ ডেম আৰু এইটো অপেক্ষা হয় ইয়াতে আৰ্ট আছে দুটা আছে অপেক্ষা আছে এটা মাইকী আছে মাইকীটো কিশোৰৰ কাৰণে আশা কৰি আছে গছডালৰ বসন্তকালৰ কাৰণে অপেক্ষা কৰিছে পাত নাই কাউৰী পোৱালিটো আশা কৰিছে অপেক্ষা কৰি আছে আহাৰ কাৰণে আৰু এওঁলোকে একবাৰে যাব নাওটোৰ কাৰণে অপেক্ষা কৰিছে এই চব অপেক্ষা আৰু এইটো মা আমিও তেনেকৈ মাকৰ আহাৰ খাইছিলোঁ সেইটো মই মানে নেকেটকৈ বনালোঁ এইটো আই এম মই কেতিয়াবা নাটকৰ প্ৰদৰ্শনীত মানুহটোক দেখাই দিয়ে এইজন মানুহ এইবাৰ মোৰ প্ৰতিভা প্ৰতিভাটো শান্তি ফূৰ্তি পাৰ চৰাই লৈ গৈ আছে কোনোবা এজন ল'ৰা ছোৱালী পাব মোৰ আৰ্ট স্কুল আছে তাৰমানে এইটো আই এম এইটো সৰণি মোৰ ৰাঙলী জীৱন ভূপেন দা মই ভাল পাওঁ তাৰ গান ভাল পাওঁ ইয়াত লিখিব লাগিছিল ঐ অসমীয়া শুই থাক সি শুই থকা নাই এতিয়াও মানুহ সৰে এইটো ভেনাৰ ইটালীৰ এই হাতটো ভাঙি আছে এনেকৈ পাইছোঁ মই এই চাই আঁকি ঠিক আছে ধন্যবাদ আকৌ লগ পাম আকৌ লগ পাম আমাৰ ৰাভা জাতিৰ যোনখিনি কাপোৰ আপোনাৰ বাজাৰ অনাই চব ইয়াত এক্সিবিশ্যনত ৰাখিছে ইয়াত বোলো এইবিলাক সোমাই পেলাই নেদেখাও দিয়ক সেনেকৈ মানে দেখা দিছোঁ ইয়াত গোটেই সেই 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 দোকানখিনিয়ে আছে আপোনাৰ অনাই চনাই যেন বাজাৰ চব সেইখিনিয়ে দোকান ইয়াত গোটেইখিনি গোটেই লাইনটোতে সেই দোকানেই আছে
সো ইয়াত আহাৰ আমাৰ ইনভিটেচনটো দিছে এই দাদাজনে আমাৰ দাদাজনে মাতিছে ইয়াত এটা এনেকুৱা এটা ফেষ্টিভেল হৈ আছে সো ইয়াত আহি পেলাই এটা ভিডিঅ' বনাব কাৰণে গ'ল তো কৈ দিয়ক দাদাজন আমাৰ ৰাভা হাছংঘৰ এটা ফেষ্টিভেল হয় যেনেকৈ আপোনাৰ লাইক ৰেজিং ফেষ্টিভেল যেনেকৈ ৰাছা ফেষ্টিভেল হয় আমাৰ তে বলক আমি সকলোৱে মানে কি মোৰ ভাইটিসকল সবকে এনজয় ভাইটিও কৈছোঁ বেমাৰ বা মাতিছোঁ আমাৰ ৰাভা সংস্থা সবে যেন গম পায় আৰু সেইটোলৈ সবকে মাতিছোঁ ইনভেষ্ট কৰিব এটলিষ্ট সকলোৱে গম পায় আৰু যাতে গম পায় আমাৰ গোৱালপাৰ যেন কালচাৰ এটা হয় ফেষ্টিভেল এটা হৈছে সবকে মাতিছোঁ সবে গম পায় কাৰণে আজি মাতিছোঁ বলক আমি সবে গোটেইখিনি দেখাই আছোঁ আপুনি ফটোশ্বুট চলি আছে আমার পাটি ডাঙরিয়া এন এস ডি ব্লগস আপনি ফার্স্ট অন হয় না ভূত পর একদম সমান চা পানি খাই লো আমি চাহ পানি খাই পেলে এটা গে আছো আমার যত মেইন ইভেন্টটা হয়ে আছে তাতে গে আছো তো তাতে গে পেলে চাও কি কি দেখাব পারো আপনার সব দেখো আছো লাইন বাই লাইন চাই রাখব ভিডিওটি সম্পূর্ণ স্কিপ নকরব বাকি সব বুম বাম গ্লাস হিরিনি মাজারি এনসুক নেম সুকুমারি হিরি হিরি রামপার নি মাজারি সারকা হরিয়ানা নেমসু মারি খারে রং সিনি রং সিনি অনেকে উপভোগ কারণ অনেক মানে আসন রাখাই যাই সো ইয়াত আমার ফাংশন খন আরম্ভ হই যাব বেশি দেরি না থাকু দেরি হইছে ঘর যাব লাগিব আপনার ইটো গান চাই পেলাই যাও গে আমি নমস্কার মোর নাম বিদিশা রাভা আৰু আজি রাভা হাসং সাংস্কৃতিক সমারোহ 2021 আজির এই সাংস্কৃতিক অনুষ্ঠানলৈ মই আপোনালোকৰ সন্মুখত টুটুৱান গীত পৰিৱেশন কৰিবলৈ ওলাইছো আৰু আশা কৰো যে আপোনালোকে মোক সহযোগ কৰিব ধন্যবাদ সাংস্কৃতিক অনুষ্ঠানত ভালে লাগিছে বেয়া লগা নাই কিন্তু আগত আহিলে ভাল লাগিল হয় আমি আহি গ'লোঁ লাষ্টৰ দিনাখনত সো এটা ৰাতি আহিব আমাৰ দীক্ষুদা আহিব দেন আৰু কোনোবা কোনোবা আহিব বোলে সো বেছি দেৰি নাথাকোঁ দেৰি হৈ গৈছে তো ঘৰ যাবলৈ টাইমটো হৈ গ'ল বেছি দেৰি পাৰ্মিশ্যন নিদিয়ে ঘৰৰ পৰা আৰু অকণমান দূৰত হয় টাউনৰ পৰা সো যাওঁগৈ এতিয়া ঘৰত বাকি ভিডিও যদি ভাল লাগিছে দেন লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব আর যদি মোর চ্যানেল যদি নতুন আহিছে দেন সাবস্ক্রাইবটো মারি দিব এন্ড বেল আইকনটো দবাই দিব সো বাই বাই গুড নাইট টেক কেয়ার